গাঁও পঞ্চায়েত তেওঁলোকৰ, তাৰপিছত তেওঁলোকে আজি এম এল এ তেওঁলোকৰ, এম পি তেওঁলোকৰ, তাৰপিছতো আজি গাঁওবিলাকৰ ভিতৰুৱা অঞ্চলবিলাকৰ এই অৱস্থা। গতিকে ভূমন পেৰু ডাঙৰীয়া আহ্বান জনাইছে, চাবলৈ আহিলোঁ, স্বচকুৰে উন্নয়নৰ ছবিখন প্ৰত্যক্ষ কৰিলোঁ যে আজি তাৰিখত তেওঁলোকে এম এছ চি মিটিঙৰ মিচিং অট'নমাছ কাউঞ্চিলক লুটি পুতি খাইছে। আজি ৰাস্তা পদূলি হোৱা নাই ভিতৰুৱা অঞ্চলত। তেওঁলোকে ভাবিছে যে জনজাতিবিলাকক আমি কাম নকৰিলে আমাক ভোট দিব, আমাকতো ভোট দিয়েই, আমি ভোট পাই জিকি আছোঁ, আমি ৰাজভোগ কৰিয়ে আছোঁ, আমি এ চি ৰুমত সোমাই আছোঁ, আমিতো চাঙত থাকিবলগীয়াতে হোৱা নাই। তেওঁলোকে আজি তাৰিখত ভাবিছে সেইকাৰণে উন্নয়ন ৰাইজৰ হোৱা নাই, গাঁৱৰ উন্নয়ন হোৱা, উন্নয়ন কিন্তু হৈছে, উন্নয়ন তেওঁলোকৰ হৈছে। আজি তাৰিখত তেওঁলোকৰ উন্নয়ন হৈছে, তেওঁলোকে দলং সজা নাই। কোনোবাই কোৱা শুনিছোঁ বোলে বিৰাট অট্টালিকা বিল্ডিং বনাইছে, ৰাজপ্ৰসাদ বনাইছে বুলিও শুনিছোঁ, যে কোনে বনাইছে নাজানো, ইয়াৰ ৰাইজে কৈ আছে। গতিকে সৌভাগ্য দিয়ক ভগৱানে যেনেকুৱা ৰাজপ্ৰসাদত যাতে এদিন আহি পেলাই খাই তাত যাতে অকণমান দেৰি হ'লেও বিলাসিতাখিনি চাব পাৰোঁ। গতিকে এতিয়া কথাটো হৈছে যে আমি চৰকাৰক দাবী জনাইছোঁ এম এছ চিত অহা টকাবিলাক, মিচিং অট'নমাছ কাউঞ্চিলৰ অহা টকাবিলাক উচিত বিচাৰ কৰি ক'ত ক'ত খৰচ কৰিছে বিতংভাৱে পৰীক্ষা কৰিব লাগে, আৰু ৰাইজৰ ওচৰত তাৰ প্ৰতিচ্ছবি এটা আমাৰ শ্বেতপত্ৰ দাঙি ধৰিব লাগে। আৰু মিচিং অট'নমাছ কাউঞ্চিলক প্ৰশ্ন কৰিছোঁ যে উন্নয়নৰ নামত কেৱল এটা মৰংঘৰ বনোৱাটোৱে তেওঁলোকৰ কৰ্তব্য নেকি, এটা ৰংগমঞ্চ বনোৱাটোৱে তেওঁলোকৰ কৰ্তব্য নেকি, ক'ৰবাত এটা ক্লাবঘৰ বনোৱাটোৱে কৰ্তব্য নেকি, এইবিলাক তেওঁলোকৰ দায়িত্বৰ ভিতৰত পৰে নপৰে, ক'ত যায় কোটি কোটি টকা। সেইকাৰণে এই যিসকল আজি জনপ্ৰতিনিধি আছে এইবিলাকৰ লগত মিটিৰালি কৰি আজি তাৰিখত সেইবিলাকে লুটি পুতি আজি খাই আছে। গতিকে আজি আমি দুৰ্ভাগ্য বিষয়, আজি স্বচকুৰে যদি আমি নেদেখিলোহেঁতেন, যদি নিজে নাহিলোহেঁতেন। গতিকে চৰকাৰক আহ্বান জনাইছোঁ, যি সময়ত চৰকাৰে এইখন চৰকাৰৰ দিনত উন্নয়নৰ গংগা বৈছে বুলি কৈ আছে, সেইখন চৰকাৰত স্বচকুৰে প্ৰত্যক্ষ কৰিছোঁ যে কোনোবা ঠাইত কোনোবা ৰাইজ এতিয়াও টুলুঙা নাৱত পাৰ হৈ ল'ৰা ছোৱালী এইপাৰ গাঁৱৰ পৰা সিপাৰলৈ স্কুললৈ যায়। এইখন গাঁৱত ছবাৰী গাঁৱত আহি এই দলং ভাঙি ছাত্ৰ ছাত্ৰী পৰিছে। যিখন চৰকাৰে এতিয়া মেডিকেল কলেজৰ নামত জিলাই জিলাই মেডিকেল কলেজ কেৱল বিল্ডিং বনোৱাৰ নামত ঘোষণা কৰিছে, সেইবিলাকত আজি তাৰিখত আমাৰ যিবিলাক জৰুৰী বিভাগ, সেই বিভাগৰ ডক্টৰ নাই। আজি তাৰিখত এই চৰকাৰে ঢোলতাল